Hello everyone, as the 26th June, as the Hokolo International Day Against Drug Abuse celebrate Koreose, Aro Yar against Tot Mana Yar awareness, Yarupurot awareness spread Koreose Hokolo Mazot, though Tare Hoipine Manat Heto Day celebrate Korea, Moduekar Kotakubo Bisaro, the drug abuse or alternate picture at our Bukha Ketaman Kotakubo Bisaro, Jetu Zane Hokolo drug abuse manage to drug Nasha Koreose. এবিলা খবর না লাগে এটো বহুত বেয়া সিম্পটমস আছে মানুহজনৰ ক্ষতি হয় ইভেন ডেথ হ'ব পাৰে মৰিব পাৰে তো হেটো এটা ডাৰ্ক এবিউজ হয় আৰু মই হেটো এৱাৰনেছত ক'ব বিচাৰো যে এবিলা বহুত বেয়া এডিকচন হয় নেশা হয় এটো কৰিব না লাগে কিন্তু সাইমটেনিয়াসলি অল্টারনেট পিকচাৰ এটা আছে যেটো মানে হোৱাইট ড্ৰাগ যেনেকুৱা ব্লেক মানি হোৱাইট মানি থাকে তাৰে ক'ব বিচাৰো যেটো আমি এটা বেয়া হেৰি পাওঁ ড্ৰাগ হেটোৰ এগেইনষ্টতো আমি সকলোৱে জানি বুজি বহুত ড্ৰাগ ইউজ কৰি আছে ইচ এণ্ড এভৰি পাৰ্চন অফ আৱাৰ কাণ্ট্ৰি বা বহুতে কৰি আছে জানি বা নাজানি পিনে লাইক এণ্টিবায়'টিক এবিউজ আমি সকলোৱে কৰি আছোঁ সৰু জ্বৰ কাহ চৰ্দি হওঁতে ফাৰ্মাচীত যাওঁগৈ আৰু এণ্টিবায়'টিক লৈ আনি খাই দিওঁ তো এইটো এটা বহুত মানে চাব গ'লে এইটো এটা মেজৰ ড্ৰাগ এবিউজ হয় এজন মানুহে ড্ৰাগ এবিউজ কৰিলে মানে যিটো নেশা ড্ৰাগ কৰে সেইটো কৰিলে এজন মানুহৰ লাইফ ক্ষতি হয় আৰু তেখেতৰ কিবা হ'ব পাৰে কিন্তু যদি এনেকুৱা ধৰণৰ কিছুমান মেডিকেটেড ড্ৰাগ মানে এণ্টিবায়'টিক লাইক এনেকুৱা মেডিচিন যদি এবিউজ কৰা হয় মানে ৰেপিডেডলি লৈ থকা হয় তাৰ কাৰণে বেক্টেৰিয়াবিলাক বা মাইক্ৰ' অৰ্গেনিজমবিলাক বহুত পাৱাৰফুল হৈ যায় আৰু সেইটোৰ কাৰণে হ'ল কমিউনিটিয়ে চাফাৰ কৰি আছে মানে হ'ল গ্ৰুপ অফ পিপল ছ'চাইটিয়ে চাফাৰ কৰি আছে কাৰণ আজিকালি গম পোৱা গৈছে মেডিকেল ছায়েন্সত যে বেক্টেৰিয়াবিলাক মানে মাইক্ৰ' অৰ্গেনিজমবিলাক বহুত ড্ৰাগ ৰেজিষ্টেণ্ট ওলাই গৈছে মানে এণ্টিবায়'টিক দিলেও কাম নকৰা হৈ গৈছে আগত যিটো সৰু সৰু 2 টকাৰ এণ্টিবায়'টিক খাই দিলে কাম হৈ গৈছিলে কিন্তু আজিকালি বহুত দামী দামী বা বহুত পাৱাৰফুল কেটেগৰীৰ এণ্টিবায়'টিক খালেও কাম কৰা নাই তো মই তাৰে এৱাৰনেছ হেৰি কৰি পিনে ক'ব বিচাৰোঁ যে নেশা কৰা ড্ৰাগটো ভাল নহয় আৰু এনেকুৱা ধৰণৰ ছেল্ফ মেডিকেটেড বহুত মেডিচিন আছে সেইবিলাক নকৰাটো ভাল কাৰণ এটাই আপোনাৰ এজন মানুহক ক্ষতি কৰি আছে আৰু এনেকুৱা ধৰণৰ মানে আননয়িংলি যিখিনি মিষ্টেক হৈ আছে সেইটো হ'ল ছ'চাইটিত ক্ষতি কৰি আছে তো আমি জানি বুজি মেডিচিন খাব লাগে আৰু নেশাটো সেইটো একেবাৰেই কৰিব নালাগে তো ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ কৰিব সকলোৰ লগত বাই বাই